কৰিবে নপাৰো স্থিৰ ব্ৰাহ্মণৰ পয়ো ভৰ এৰাম পতি পাৱে কাম্পে ভূমি আয়ুদ্ধ মুখে জুমা জুমি আয়ুধে চাৱে খাম ৰাজ অযজ্ঞৰ এৰিয়া কাজ এৰাম নম হৰি কৰা দয়া অগোচক সংসাৰ মায়া কৃষ্ণ কথা সৰ্বজনে অশুনিও কয় এক মনে এৰাম ঝুমুৰি শংকৰে ভনে থৈ লৈ আবে এহি মানে অতেজা খবে আন কাম অদাকে বোলা ৰাম ৰাম কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 কৃষ্ণ ছবি ৰাম সৰ্বগুণে অনুপম তোমাক জানিব প্ৰভু এতেকে ভজিলে নিষ্ঠ কৰি ইহকালে পৰকালে মহামুখ্য পদদাতা তুমি সেই ঈশ্বৰদেৱ হৰি ৰাম ভজন তাজনক জিতু সংসাৰ বন্ধন চদি কৰা নিজ আপোন মূৰ্তি হেন দেৱ তজু পদে মোহৰ শৰণ হৌক আনক ন যায়ক মোৰ মতি ৰাম জীৱ লীলা শিশু পাল অদেশয়নেক ৰাজা তোমাক খুজিলা যত্ন কৰি তাসম্বাক তেজি কেনে মোহক ভজিলা তুমি শুনি ঘিন লাগে প্ৰভু হৰি ৰাম স্থিৰ অধীনৈত যতে কণিপতি মানে যেন গৰু গৰভ পৰায় ৰাতি দিনে বহে ভাৰ
কুকুৰকো তিৰস্কাৰ ভাতৃতৈ অধিক সমুদায় ৰাম বিৰালতো ধিকয়াতি নিদাৰুণ কুৰমতি সদায় ভাৰ যাৰ সবে চেৰ আজিতো মোৰ শত্ৰু বৈৰী তাইৰে খেত কপতি অনেচিয়া ৰাধে ব্ৰহ্মদেৱ শংকৰৰ সভাটো গাবয় যিটো তোমাৰ চৰিত্ৰ পুণ্য কথা আজি খব নাৰীৰ কৰ্ণে নতু হেন কথা শুনে আন কথা শুনয় সৰ্বথা ৰাম দুই হাতে আঙ্গুলি ভাঙ্গি বুলন্তৰ ৰুক্মিণী সংগী আজি জনী কৃষ্ণক নুশুনয় তাইৰে শেহ কপতি যিটো ৰাজা দুষ্টমতি সৈতে সৈতে বুলিলো নিশ্চয় ৰাম মহামুনি নিগদতি শুনিও কুৰুপতি কৃষ্ণৰ স্বৰূপ বাক্য শুনি তেজেবন্ত কৃষ্ণ বোলে যিটো ভয় আছিলে ক তেবে তাক তেজিলা ৰুক্মিণী ৰাম কৰিলন্ত হৰি শান্ত পাছে চকু মেলি চান্ত আলাজে হাসে লন্ত কাই পৰিহাস বাক্য জানি বুলিল মধুৰবাণী কটাক্ষে স্বামীৰ মুখ চাই আপোনাৰ ফুল দুখ ৰুক্মিণী দুই মাত্ৰ বহুগুণে নিপদে সবাৰ কৃষ্ণ যত বুলিলন্ত তাংকে ওলতায়া সতী
বলে বেলা গেলাম নোহর রাম রুক্মিণী বদতি প্রভু কমল লোচন হেরা সমনুহে বলিলা যত তুমি ব্ৰহ্ম নিৰুপম মই জানো কুসম এইটো অৰ্থ হৈ স্বৰূপত